কিছুদিন আগতে মাইনুৰ লগত মোৰ বিয়া হৈছিল। মা দেউতাৰ পছন্দ অনুসৰি মাইনুক বিয়া কৰাইছিলোঁ। এতিয়া দেখিছোঁ মাইনুৰ ওপৰত মা সন্তুষ্ট নহয়। কেতিয়াবা মাইনুক অতি কঠোৰ কথা কোৱা হয় আৰু মাইনুৱে হাঁহি হাঁহি এই কঠোৰ শব্দবোৰ অতি সহজে হজম কৰে। কেতিয়াবা মাইনুৰ বাবে শব্দৰ উতৰিবলৈ মন যায়, কিন্তু গৰ্ভৱতী মাইনুৰ বাবে মই একো কথা ক'ব নোৱাৰোঁ। চাকৰিৰ পদোন্নতি পাইছিলোঁ, ঘৰলৈ সকলোৰে বাবে মিঠাই লৈ আহিছিলোঁ। মাইনুৱে মিঠাই খাই ভাল নাপায়, সেইবাবে তাইলৈ মই আইচক্ৰীম লৈ আহিছিলোঁ। আইচক্ৰীম তাই খাই বৰ ভাল পায়, গতিকে তাইৰ বাবে আইচক্ৰীম বেলেগে বেলেগে লৈ আহিলোঁ। মিঠাই পেকেটকেইটা সৰু ভণ্টিৰ হাতত তুলি দি মই আইচক্ৰীমৰ পেকেটটো লৈ মোৰ ৰুমলৈ গ'লোঁ। পাছদিনা ৰাতিপুৱা ভণ্টিয়ে মাইনুক কৈছে, তোমাৰ স্বামীৰ পদোন্নতি হৈছে, এতিয়াৰ পৰা তোমালোক স্বামী স্ত্ৰীয়ে দুৱাৰ বন্ধ কৰি ৰসগোল্লা মিঠাই ভিতৰতে এইবোৰ খাব পাৰিবা, এইবোৰ আমি চকুৰে দেখিও নাপাম। মাইনুৱে একো নোকোৱাকৈ মোৰ ফালে চাই মনে মনে থাকিল। তাই মোক তাইৰ বাবে কিবা এটা ক'ব বুলি আশা কৰিছিল, কিন্তু ৰাতিপুৱা 7 বজাত মায়ে দুৱাৰ সন্মুখত থিয় হৈ মাইনুক মাতিবলৈ ধৰিলে। মাইনুৰ টোপনিৰ চকুৰে দুৱাৰখন খুলি মাক ক'লে, কি হ'ল মা? মায়ে চিঞৰিবলৈ ধৰিলে, তোৰ বাপেৰৰ ঘৰৰ পৰা কেইজনী কাম চাকৰণী আনি থৈছিলি যে তই দুপৰীয়ালৈকে শুই আছ, যে অলপ সময়ৰ পাছত মোৰ ল'ৰাটো অফিচলৈ যাব, মোৰ ছোৱালী কলেজ যাব, আৰু তুমি এতিয়ালৈকে পাকঘৰলৈ যোৱা নাই। মাইনুৱে একো নোকোৱাকৈয়ে মূৰটো তললৈ নমাই ৰাখিলে। আৰু সকলো কথা শুনাৰ পাছত মই নুশুনাৰ ভাও ধৰি মনে মনে পৰি থাকিলোঁ। মাক একো ক'ব নোৱাৰি ক'লে এটা হুলস্থুলৰ সৃষ্টি হয়। ঘৰুৱা বজাৰ কৰিবলৈ মই ওলাই গ'লোঁ আৰু মই মাইনুৰ বাবে মোৰ নিজৰ পছন্দৰ শাৰী এখন কিনিলোঁ। মাইনুক শাৰীখন দিওঁতে ভণ্টিয়ে শাৰীখন ভাল পাই শাৰীখন লৈ যায়। মাইনুৱে মোৰ চকুলৈ চালে, কিন্তু মই একো কোৱা নাছিলোঁ, কাৰণ মোৰ নিজৰ ভনীয়েকেই কৈছিল যে দাদাৰ আগতে যদি এইখিনি হোৱা হ'লে সকলোখিনি ময়েই পালোঁ হয়। আৰু সেইদিনা ভণ্টিয়ে মাইনুক কৈছে, দাদাক তোমাৰ দৰে নিম্ন বৰ্গৰ পৰিয়ালত বিয়া কৰাই নিদিলোঁহেঁতেন যদি দাদাৰ এই খবৰটো আগতেই পালোঁহেঁতেন। এই কথা শুনি মাইনু মনে মনে গুচি গ'ল। মই মোৰ ভনীৰ ফালে চাই ৰ'লোঁ, অলপ চাই হাঁহি এটা মাৰি ময়ো ওলাই গ'লোঁ। তুমি নিজৰ ভনীয়েক বুলি কোৱা ডাইনিং টেবুলত বহি দেউতাই চিঞৰিবলৈ ধৰিলে, এই তৰকাৰী কোনে ৰান্ধিলে? মাইনুৱে কিছু ভয়তে দেউতাৰ ফালে চাই ক'লে, দেউতা মই ৰান্ধিছোঁ। দেউতাই তেতিয়া ক'লে, এই তৰকাৰীবোৰ কি ৰান্ধিছা, মুখত খাদ্য দিব নোৱাৰি, মায়ে তোমাক ৰান্ধিবলৈ নিশিকালে নেকি? মাইনু মনে মনে থিয় হৈ থাকিল আৰু খাদ্য খাবলৈ ধৰিলে। মাইনু বাথৰুমৰ পৰা আহি আচৰিত হৈ মোৰ ফালে চাই ক'লে, সকলো বেগত কাপোৰ কিয় থৈছা? মই সেই কথাবোৰৰ উত্তৰ নিদিলোঁ, মাথো ক'লোঁ, তুমি সাজু হোৱা, মই নামি আছোঁ। মাক দেউতাকৰ আগত প্ৰণাম কৰি ক'লোঁ, আশীৰ্বাদ দিয়া মা দেউতা। মায়ে হাঁহি মাৰি ক'লে, আকৌ প্ৰমোচন হৈছে নেকি? মই মালৈ চাই হাঁহি এটা মাৰি ক'লোঁ, নাই মা, প্ৰমোচন নাই হোৱা, কিন্তু তোমাৰ ল'ৰাতে অলপ বুজিবলৈ শিকিছে। মই আজিৰ পৰা এটা সৰু ভাড়াঘৰ লৈছোঁ, মই সেই ভাড়াঘৰত মাইনুৰ লগত থাকিম। মায়ে খঙত ক'লে, শেষত তুমিও আন ল'ৰাৰ দৰে তোমাৰ পত্নীৰ দাসী হৈ পৰিছা নেকি? মই মাক ক'লোঁ, নাই মা, মই মোৰ পত্নীৰ দাসী হোৱা নাই, কেৱল পত্নীক প্ৰাপ্য সন্মান দিছোঁ। এবাৰ ভাবি চাওকচোন, আপুনি মাইনুৰ লগত যি কৰিলে যদি আপোনাৰ ছোৱালীজনীৰ ক্ষেত্ৰতো একেই হয়, তাৰ শাহুৱেকেও যদি তেনেকুৱা কৰে আপোনাৰ কেনেকুৱা লাগিব? মই দেউতাক ক'লোঁ, দেউতা, আপুনি বোৱাৰীজনীক নিজৰ বুলি ভাবিবই নোৱাৰিলে। আজি যদি মোৰ ভণ্টিয়ে ৰান্ধিলেহেঁতেন আৰু ৰন্ধা বঢ়া বেয়া হ'লহেঁতেন, তেন্তে আপুনি মাইনুক বকা বকি কৰাৰ দৰে সৰু ভণ্টিক কিবাকিবি ক'লা হয়নে? কেতিয়াও নক'লা হয়, কাৰণ সেয়া তোমাৰ নিজৰ ছোৱালী। সকলো ৰন্ধা বঢ়া সমান নহয়, অলপ কেতিয়াবা ভুল শুদ্ধ হ'ব পাৰে, গতিকে তাইক কিবা ঠাট্টা কৰাৰ সলনি তাইক অলপ বুজাব পাৰিলাহেঁতেন। সৰু ভণ্টিক ক'লোঁ, চোৱা ভণ্টি, তুমিও এদিন আন এখন ঘৰৰ পত্নী হ'বা,
তারপিছত যদি কোনোবাই তোমার স্বামীয়ে দিয়া উপহারটো কাঢ়ি লৈ যায় তেন্তে কিমান মনত কষ্ট পাবা। তুমি এতিয়া কলেজত পঢ়ি আছা, বুজিব লাগে যে কাৰোবাক সৰু কৰি কোনেও ডাঙৰ নহয়। বিয়াৰ পিছত ল'ৰা কেৱল পত্নীৰ বাবেই নহয়, কেতিয়াবা মাক দেউতাকৰ বাবেও সৰু হ'ব লাগে। তই সেইখিনি বুজিব পাৰিলি হয়। আৰু মাক দেউতাকৰ পৰা কেতিয়াবা সন্তান এনেকৈয়ে বিচ্ছিন্ন হয়। কিছুমান পিতৃ মাতৃয়ে কেতিয়াও মানি ল'ব নিবিচাৰে যে পুত্ৰৰ পত্নী ছোৱালীৰ দৰে হয়। মোৰ মা দেউতাই তোমাৰ লগত অন্যায় কৰিব নোৱাৰে। মোৰ পত্নী মোৰ অৰ্ধাংগিনী, মোৰ শৰীৰৰ আধা অংশ। তাইক অন্যায় কৰিবলৈ মই কেতিয়াও নিদিওঁ। এগৰাকী ছোৱালীয়ে আটাইতকৈ অসহায় হৈ পৰে যেতিয়া তাইৰ স্বামী মৌন হৈ থকাৰ সময়ত তাইৰ লগত অন্যায় কৰা দেখা পায়। সকলোকে এৰি অচিনাকি মানুহক বিশ্বাস কৰা ছোৱালীজনী মই কেনেকৈ অসন্মান কৰিম? শিশু অৱস্থাত তোমালোকৰ প্ৰতি মোৰ কৰ্তব্য পালন কৰিবলৈ চেষ্টা কৰিম, লগতে মোৰ পত্নীক প্ৰাপ্য সন্মান দিবলৈ চেষ্টা কৰিম। পিছলৈ ঘূৰি চাই দেখিলোঁ যে মাইনুৱে মোৰ ফালে অকৰা লাগি চাই আছে। মই তাই সুধিছে মোক কি হৈছে এইবোৰ। মই তাইৰ কাণত লাহে লাহে ক'লোঁ, পাগলী নাকান্দিবা, কেতিয়াবা ওচৰ চাপিবলৈ অলপ দূৰলৈ যাব লগা হয়। মই ক'তো ঘৰ ভাড়াত লোৱা নাই। এই মাত্ৰ মা দেউতা আৰু ভণ্টিক অলপ শিক্ষা দিবলৈ এইখিনি অভিনয় কৰিব লগা হৈছে। তুমি মনে মনে থাকা, সকলোখিনি চাই যোৱা, আৰু ভণ্টি মা আৰু দেউতাই মোৰ কথাখিনি শুনি সকলোৱে নিজেই নিজৰ ভুল বুজি পাইছিল। আৰু দেউতাই মাক ক'লে যে ভণ্টিক যেনেকৈ নিজৰ ছোৱালীৰ দৰে ভাবা, আজিৰ পৰা মাইনুকো নিজৰ ছোৱালীৰ দৰে ভাবিবা। তাই যদি কিবা নাজানে নুবুজে তাইক শিকাই বুজি মৰমেৰে ল'বা। আৰু ভণ্টিও নিজৰ ভুল বুজি পাইছিল আৰু ভণ্টিয়ে কৈছিল, বৌ মোক ক্ষমা কৰি দিবা, আজিৰ পৰা মই আৰু তোমাৰ লগত এনেকুৱা ব্যৱহাৰ নকৰোঁ। ময়ো বহুত মদ গৰ্বী হৈ গৈছিলোঁ, তোমাক বহুত বেয়াকৈ কথা শুনাইছিলোঁ। মই কেতিয়াও ভবাই নাছিলোঁ মোকো যদি এনেকুৱা কোনোবাই ব্যৱহাৰ কৰে মোৰ কেনেকুৱা লাগিব। মই আজি ভুল উপলব্ধি কৰিছোঁ। আৰু মাকেও ল'ৰাটোক ক'লে যে বাবা, তই ঘৰ এৰি যাব নালাগে, তই গুচি গ'লে আমি কাৰ লগত থাকিম? এইবুলি মায়ে মাইনু আৰু মোক ঘৰত থাকিবলৈ অনুৰোধ কৰিলে। আৰু দেউতায়ো দেউতা মা ভণ্টিৰ কথামতে মই ক'লোঁ যে মই তহঁতক এৰি ক'তো নাযাওঁ, মই ইয়াতেই থাকিম সকলোৰে লগত। আৰু মই কোনো ঘৰ ভাড়াও লোৱা নাছিলোঁ, মাত্ৰ পত্নীক তহঁতি কৰি থকা ব্যৱহাৰখিনি মোৰ সহ্য হোৱা নাছিল আৰু মই একো ক'বও পৰা নাছিলোঁ। তাইক তহঁতি কিবা ক'লে মোৰ বহুত দুখ লাগিছিল। তাই মোৰ মুখলৈ চাই ৰয় যে তই মানুহজনে মোৰ হৈ কিবা মাত মাতিব, কিন্তু একো হোৱা নাছিল। বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটো আছিল ইমানেই, আৰু কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, নমস্কাৰ।